দেওবৰীয়া বনভোজস্থলীত লোকে লোকাৰণ্য, আপোন পাহৰা হৈ নৈসৰ্গিক পৰিৱেশৰ মাজত আপোনজনৰ লগত লগে ভাগে তৃপ্তিৰ এসাঁজ খালে সকলোৱে। জামুগুৰিহাটৰ অৰুণাচল সীমান্তৱৰ্তী সিজুচাৰ বয়দিক্ৰাই নদীৰ পাৰত সম্প্ৰীতি চলিছে বনভোজ প্ৰেমী ৰাইজৰ ভিৰ। আজি ৰবিবাৰ বন্ধৰ দিনটো হোৱাৰ সুযোগতে নৱবৰ্ষৰ পাক মুহূৰ্তত অসমৰ ভিন্ন প্ৰান্তৰ বনভোজ দলসমূহ আহি সিজুচাই বৰদিক্লাই নদীৰ পাৰত বহি আনন্দ উল্লাসৰ মাজেৰে এসাঁজ তৃপ্তিৰ ৰেখাই আদৰিছে নৱবৰ্ষ 2024 চনক। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ সিজুচাৰ মনোমোহা দৃশ্য আৰু বৰদিক্লাই নদীৰ ওপৰত 70ৰ দশকতে স্থাপন কৰা অসমৰ দ্বিতীয় সৰ্ববৃহৎ জলসিঞ্চন প্ৰকল্পস্থলীৰ কাষৰ এই বনভোজস্থলীত প্ৰতি বছৰৰ দৰে এইবাৰো ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ হেজাৰ হেজাৰ বনভোজপ্ৰেমী ৰাইজে আহি প্ৰীতিভোজ খাই আনন্দ উল্লাসত মতলীয়া হোৱা পৰিলক্ষিত হৈছে। সিজুচাৰ বনভোজস্থলীৰ প্ৰেমীক সুৰক্ষা প্ৰদান কৰিছে ইটাখোলা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াসহ আৰক্ষী প্ৰশাসনে। লগতে বনভোজস্থলীত পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি সুন্দৰ পৰিৱেশ অসুন্ন ৰখাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে ছ'চিঅ' ইক' ডেভেলপমেণ্ট ছ'চাইটি নামৰ বেচৰকাৰী সংস্থাটোৱে। জামুগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, মাই নিউজ এনি।